আপোনালোকৰ আশা কৰিছোঁ ভালে আছে আৰু মই ইয়াক বনাইছোঁ নিজেই দিৱালী আহি আছে গতিকে এয়া চাওক ইয়াতে কেণ্ডেল দি দিছোঁ আৰু জ্বলাইছিলোঁ এয়া দিয়া বনাইছিলোঁ এইটো কিহৰ হয় আপোনালোকক দেখাই আছোঁ সেইটো কাৰণে আপোনালোকে ভিডিঅ'টো কমপ্লিট চাব লাগিব গতিকে প্লিজ ভিডিঅ'টো চাব আৰু যদি ভাল লাগিছে মোক কমেণ্টত জনাব আৰু আপোনালোকে এই ধৰণে বনাই পেলাই ইউজ কৰিব পাৰে দিৱালী এই ধৰণে নিজে বনাই পেলাই ভাল লাগিছে ন মই নিজে কেণ্ডেলখিনি এই ধৰণে বনাই দিলোঁ ফ্লাৱাৰ নিজে কৰিছোঁ দেই আৰ্ট কৰিব নাজানো ইমান ভাল নহয় সেইকাৰণে ফ্লাৱাৰবিলাক এই ধৰণে হৈছে তথাপি মই ট্ৰাই কৰিছোঁ আপোনালোকে কৰিব পাৰে কোনো ডাঙৰ কথা নহয় এই ধৰণে বনাই যাব আৰু এনেকৈ বনাই অকল দিৱালী বুলি নহয় এনেকৈ সদায়ো ৰাখিব পাৰে ঘৰত ভাল লাগে গতিকে ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু শেষলৈকে চাব আৰু লগতে যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰো কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এয়া আজি মই বনাব লৈছোঁ DIY এইটো হ'ল মোৰ প্ৰথম ভিডিঅ' আৰু এয়া লৈছোঁ মই এটা মাটিৰ কি কয় এইটো ঘটি আৰু এয়া চাওক এইটো মই পেষ্ট কালাৰ যিটো আৰ্ট কৰাৰ কাৰণে কালাৰ কৰাৰ কাৰণে ইউজ কৰা হয় সেইটো লৈ লৈছোঁ আৰু এইটো বগাটো লৈ লৈছোঁ আৰু গোটেইখন এনেকৈ বগা কালাৰ কৰি পেলাই অকণমান সময় ৰ'দত শুকুৱাইছোঁ মই এইখিনি আৰু শুকোৱাৰ পিছত মই ইয়াতে কালাৰ কৰিম মানে ভাবিছোঁ ফ্লাৱাৰ বনাম আৰু এই ধৰণে পেঞ্চিলেৰে মই বনাই লৈ লৈছোঁ এয়া দেখিব পাৰিছে নহয় কাৰণ মোৰ ইমান আৰ্ট মানে মোৰ ইমান ভাল নহয় তথাপিও মই ট্ৰাই কৰিছোঁ আৰু এই ধৰণে বনাই পেলাই মই এনেকৈ কালাৰ কৰিছোঁ মাজত গ্ৰীণ দি দিছোঁ দেখিছে আৰু এয়া ৰেড লৈ লৈছোঁ আৰু ৰেড কালাৰ এই ধৰণে লগাই দি দিছোঁ দেখিব পাৰিছে নহয় আপোনালোকে এই ধৰণে বনাব পাৰে আৰু মই দিৱালী বুলি স্পেচিয়েলি বনাইছোঁ ভাবিছোঁ এইটোত চাকি ঠিক নহয় কেণ্ডেল লগাম বুলি পেলাই আৰু দেখিব আপোনালোকক দেখাই দিম বাৰু কেনেকুৱা লাগে আপোনালোকে মোক জনাই দিব আৰু এই ধৰণে মাজতে মই এনেকৈ বগা কালাৰটো লৈ পেলাই এনেকৈ দি দিছোঁ এয়া চাওক এই ধৰণে আৰু এয়া চাওক মোৰ কালাৰিঙৰ কাম হৈ গ'ল আৰু এতিয়া মই ইয়াতে এই ফুলবিলাক দেখিছে এইবিলাক ইয়াত চাৰিওপিনে লগাই দিম আৰু তাৰ কাৰণে মই ফেভিকল লৈ লৈছোঁ আৰু ফেভিকলটো এই ধৰণে চাৰিওপিনে লগাই দিছোঁ তাৰপিছত ইয়াতে দেখিছে এই ধৰণে ফুলবিলাক গোটেই লগাই দিলোঁ মই চাৰিওপিনে আৰু দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু এয়া চাওক এইটো মই কিহেৰে সাজিছোঁ আৰু এয়া দেখিছে নহয় মইতো ডিস্ক এটা লৈ লৈছোঁ আৰু এইখিনি মই গোটেই গ্ৰীণ কালাৰ দি পেলাই এনেকৈ কালাৰ কৰি লৈছোঁ শুকাই গৈছে আৰু তাৰপিছত মই চাকি এটা লৈ লৈছোঁ আৰু চাকিটো হালধীয়া ৰঙেদি এনেকৈ ৰং কৰি লৈছোঁ আৰু পেঞ্চিল এডালৰ সহায় দি পেলাই মই বগা ৰংটো এনেকৈ ফুটকৈ চাৰিওপিনে দি দিলোঁ তাৰপিছত ৰঙাটো দি পেলাই এনেকৈ দি দিছোঁ তাৰপিছত যিকেইটা মোৰ ৰছ আছিলে তাৰে এটাই বগা আছিলে বগাটো মাজত দি দিলোঁ আৰু দুফালে দুটা ৰঙা দি দিছোঁ আৰু এয়া চাওক মোৰ এইটো ৰেডি হৈ গৈছে আৰু এতিয়া মই সেই লতাটোৰ মানে ঘটিটোৰ ওপৰত এটা মানে কেণ্ডেল লগাম এইটো চাওক এইটো আমাৰ ডাঙৰ মানাই ৰেডি কৰিলে কালাৰ চালাৰ কৰি পেলাই আৰু এইখিনি ভিডিঅ' কৰা নহ'ল গতিকে মই দেখাব নোৱাৰিলোঁ গতিকে এয়া চাওক কেণ্ডেলখিনি মই গলাই লৈ পেলাই এনেকৈ গৰম কৰি পেলাই ইয়াত ঢালি দি দিছোঁ আৰু এইটোৱে শলিতা এটা লৈ পেলাই এনেকৈ দি দিছোঁ আৰু এয়া চাওক ঘটিটোৰ ওপৰত দি দিলোঁ দেখিব পাৰিছে নহয় এয়া চাওক আৰু এতিয়া মই আপোনালোকক জ্বলাই দেখাম কেনেকুৱা লাগে মোৰতো বহুত ভাল লাগিছে প্ৰথমবাৰ বনাইছোঁ আৰু দেখিবলৈও ধুনীয়া হৈছে এই ধৰণে আপোনালোকে ধুনীয়াকৈ সজাব পাৰে এয়া চাওক আৰু মই জ্বলাই পেলাই দেখাইছোঁ আপোনালোকক এয়া দেখিব পাৰিছে নহয় ঠিক আছে তেতিয়াহ'লে আজিলৈকে ইমানেই আৰু আপোনালোকক সকলোকে হেপী দিৱালী আৰু লগতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল বাই বাই